গোৱালপাৰা জিলাৰ মাটিয়াৰ বামুনপাৰাত ঢলপানীয়ে কি ধৰণে সংহাৰী ৰূপ ধাৰণ কৰিছে হেয়া ৰাতিপুৱাৰে পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি দেখুৱাই আছোঁ। মই এতিয়া উপস্থিত আছোঁ এটা বাসগৃহৰ সন্মুখত। চাওক, এতিয়ালৈকে একঁকাল প্ৰায় পানী ইয়াত উঠিছে আৰু ভিতৰলৈকে যদি মই সোমাই যাওঁ তেতিয়াহ'লে দেখিবলৈ পাব একঁকালৰ ওপৰত পানী হৈছে। সহযোগে দৃশ্য দেখুৱাই আছে, ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে লোকসকল। এতিয়া এয়া বামুনপাৰাৰ দৃশ্য, কাৰণ নিশা দুধনৈ নৈ জলস্তৰ বৃদ্ধি হৈছে, কাৰণ মেঘালয়ত ধাৰাষাৰ বৰষুণ হৈছিলে, অসমতো বৰষুণ হৈ আছিলে আৰু মেঘালয়ৰ পৰা নামি অহা ঢলপানীয়ে এতিয়া সংহাৰী ৰূপ ধাৰণ কৰিছে বামুনপাৰা অঞ্চলত। 200ৰো অধিক পৰিয়াল এতিয়া পৰিয়ালৰ বাসগৃহত এতিয়া পানীয়ে প্লাৱিত কৰিছে। যি দৰংগিৰি নন্দেশ্বৰ সংযোগী পথ আছিলে সেই পথটো উটুৱাই লৈ গৈছে বানপানীয়ে, ঢলপানীয়ে, আৰু যাৰ ফলত আচলতে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে নন্দেশ্বৰ আৰু দৰংগিৰি সংযোগী পথেৰে। আৰু এই পৰিৱেশ পৰিস্থিতি এতিয়া দেখিবলৈ সম্ভৱ হৈছে। আপোনালোকে মোৰ সহযোগীক এই সকলোবোৰ দৃশ্য যদি কেমেৰা লেন্সত আবদ্ধ কৰিব পাৰে মই দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। কি ধৰণে আচলতে ঘৰৰ এপদ সামগ্ৰীও আচলতে তেখেতসকলে উদ্ধাৰ কৰিব পৰা নাই আৰু এনেধৰণে এতিয়া কেৱল চাই ৰৈছে, পশুধন বহু আবদ্ধ হৈ পৰিছে। দাদা, অকণমান আমাৰ আপোনাৰ সৈতে অলপ কথা পাতিম মই, আৰু মোৰ সহযোগীয়ে যদি কিছু জুম কৰি এক দৃশ্য দেখুৱাব পাৰে কিমান পানী হৈছে মই এক অনুমান কৰাবৰ কাৰণে চেষ্টা কৰিম দৰ্শকসকলক। এয়া হৈছে জল জীৱন মিছনৰ যিটো পানীৰ টেপ, এই পানী টেপটো কিমান অসহায়কে সকলোৱে জানে আৰু এই পানী টেপটো এতিয়া সম্পূৰ্ণভাৱে বুৰ গৈছে। এনেধৰণে এয়া সহযোগীয়ে দেখুৱাইছে, বহু লোক এতিয়া ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে। চেষ্টা কৰিছোঁ কিছু ভিতৰত গৈ তেখেতসকলৰ খা খবৰ ল'বৰ কাৰণে, তেখেতসকলৰ পৰিস্থিতি খবৰ ল'বৰ কাৰণে চেষ্টা কৰিছোঁ, মই কথা পাতিবৰ কাৰণে যত্ন কৰিম। যিহেতু তেখেতৰ বাসগৃহতে মই উপস্থিত আছোঁ, একঁকাললৈকে আচলতে পানী হৈছে। এতিয়া অৱস্থা খুবেই বেয়া দাদা, কেনেকুৱা কি সন্মুখত বস্তু আৰু কিবা উলিয়াব পাৰি? নাই, একো নাই, চব গৈছে ৰাতি আমাৰ পানীতে, মানে চব বস্তু অতি ভাঙি গৈছে পানীত, মানে এতিয়া আমাৰ মানে এনেকুৱা হৈছে থাকিবলৈও আমাৰ মানে অসুবিধা হৈছে। এতিয়া গৰু ছাগলীবিলাকৰ ছাগলীবিলাকো কিছুমান নাই, ৰাতিয়ে পানীত গৈছে, হাঁহ মুৰ্গীবিলাক চব গৈছে একদম। এই পানী চাওক, দেখুৱাব পাৰে, আপুনি আহক চাব পানী। আচলতে ঢুকি নাপাব তালৈকে, কিন্তু পৰিৱেশ দেখিলে সঁচাকৈ আচলতে অবৰ্ণনীয় পৰিৱেশ। সেয়া দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব কি ভয়ংকৰ এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। পানীৰ সোঁত, মই থিয় হৈ থাকিব পৰা নাই ইয়াতে, পানীৰ সোঁত এনেকুৱা বৈছে আৰু এই পানীৰ সোঁততে বহু ছাগলী গৰু উটি গৈছে, বহু পশুধন উটি গৈছে, এতিয়াও বহু পশুধন আবদ্ধ হৈ পৰিছে। বহু লোক আবদ্ধ হৈ আছিলে, সেইসকলক SDRF বাহিনীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, কিন্তু এতিয়াও এইসকল লোক এতিয়াও আবদ্ধ হৈ পৰি আছে ভিতৰতে। কাৰণ ক'ত যাব, ক'ত থাকিব, ৰাজপথত পানী, বাসগৃহত পানী, স্কুল কলেজত পানী, থাকিবৰ কাৰণে ঠাই নথকা এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এনেধৰণে এক অবৰ্ণনীয় পৰিৱেশৰ মাজত আচলতে এতিয়া তেখেতসকলে সময় অতিবাহিত কৰিছে, কাৰণ বৰষুণ এতিয়া কমা নাই, এতিয়াও বৰষুণ হৈ আছে আৰু এই বৰষুণ হৈ থকাৰ মাজতে আচলতে দুধনৈ নৈৰ জলস্তৰ পুনৰ বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু এনেধৰণে যদি পানী সোমাই থাকে ইয়াতকৈ ভয়ংকৰ আৰু ভয়াৱহ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ব বামুনপাৰা গাঁৱত। কাৰণ ইতিমধ্যে মই উল্লেখ কৰিছোঁ এটা উন্মুক্ত মথাউৰি পূৰ্বতে ভাঙিছিলে, এই মথাউৰিটো, সেই মথাউৰিৰে পানী সোমাইছে। আনহাতে তাৰ ওচৰতে আন এটা অংশত নতুনকৈ যোৱা নিশা মথাউৰি ভাঙিছে আৰু এই ভঙা মথাউৰিৰে এতিয়া এনেধৰণে পানী সোমাই প্লাৱিত কৰিছে প্ৰায় 150ৰ পৰা 200টা পৰিয়ালৰ বাসগৃহ, যাৰ ফলত অবৰ্ণনীয় পৰিৱেশৰ পৰিস্থিতিৰ সৃষ্টি হৈছে এতিয়া বামুনপাৰা অঞ্চলত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।